অসমবাসীলৈ মই মৰম যাচিলো অসমৰ এখন টান শৈলী ৰচনা ৰচিলো মোৰ ৰক্তৰে ভৰা মোৰ গানৰ কলম হলো অসমীয়া আমি চাওঁ জয় আই অসম। আহিলো নগাঁও আৰু নগাঁৱত পাখিৰ ঘৰ জানে আপোনালোকে, আৰু পাখিৰটো ভিডিঅ' চাইয়ে থাকে, চিলভাৰ প্লে বটনো পাইছে। আৰু আপোনালোকে এতিয়া ছাবস্ক্ৰাইব কৰক যিসকলে কৰা নাই চেনেলটো পাখি ৰাজবংশী, আৰু 1 মিলিয়ন কৰি দিয়ক যাতে গোল্ডেন প্লে বটনো পায়। আৰু ইয়াত আহি সঁচাকৈ মানে ঘৰটো ইমান ধুনীয়াকৈ সজাই পাৰি থৈছে, পুৰা ভাল লাগিছে একদম। হেই গাইজ, কি খবৰ আপোনালোকক? আজি আপোনালোকৰ মাজলৈ এটা নতুন ভিডিঅ' লৈ আহিছোঁ। কম সময়ৰ ভিতৰতে জনপ্ৰিয়তা অৰ্জন কৰা ইউটিউবাৰ পাখি ৰাজবংশী বায়'গ্ৰাফি এণ্ড লাইফষ্টাইলৰ বিষয়ে আজি আপোনালোকক ক'ম। ভিডিঅ'টো শেষলৈকে চাব, ভিডিঅ'টো চাই ভাল পালে লাইক, কমেণ্ট, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব। ব'লক তেতিয়াহ'লে আজি আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। যদি ভিডিঅ'টো চাই ভাল লাগিল লাইক, কমেণ্ট, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব।